হেল্ল' এভৰি ওৱান ৱেলকাম টু লাৰ্ণিং পৰ্ট আছাম আজিৰ এই ভিডিঅ'ত ইকনমিক প্লানিং ইন ইণ্ডিয়াৰ ফাইভ ইয়াৰ প্লানছৰ ওপৰত আলোচনা কৰিম ভিডিঅ'টো অলপ দীঘলী হ'ব পাৰে তথাপিও খুব গুৰুত্বপূৰ্ণ হয় গতিকে স্কিপ নকৰি শেষলৈকে চাব আৰু যদি আপুনি এই চেনেলত নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো প্ৰেছ কৰি দিব প্ৰথমতে জানি লওঁ ইকনমিক প্লানিং অৰ্থাৎ অৰ্থনৈতিক পৰিকল্পনা ন কি অৰ্থনৈতিক পৰিকল্পনা হৈছে নিৰ্ধাৰিত সময়ৰ ভিতৰত কেতবোৰ সুনিৰ্দিষ্ট লক্ষ্যত উপনীত হোৱাৰ উদ্দেশ্যে কেন্দ্ৰীয় পৰিকল্পনা কৰ্তৃপক্ষৰ দ্বাৰা দেশৰ অৰ্থনীতিৰ নিয়ন্ত্ৰণ তথা দিশ দৰ্শন কৰা ভাৰত স্বাধীনতাৰ পিছত নাইনটিন ফিফটি চানত পোন প্ৰথমবাৰৰ বাবে আমাৰ দেশত অৰ্থনৈতিক পৰিকল্পনা আৰম্ভ হৈছিল আৰু আশা কৰা হৈছিল যে এই অৰ্থনৈতিক পৰিকল্পনাই দেশৰ অৰ্থনৈতিক উন্নয়ন আৰু বিকাশৰ ক্ষেত্ৰত সহায় কৰিব ইয়াৰ মাজতে এটা কথা আপোনালোকক মই কৈ থওঁ যে ঊনৈছশ চৌত্ৰিছ চনত পোন প্ৰথমবাৰৰ বাবে দেশত অৰ্থনৈতিক পৰিকল্পনাৰ প্ৰয়াস কৰা হৈছিল তাৰপিছত নাইণ্টিন থাৰ্টি এইট চনত নেশ্যনেল প্লানিং কমিটি নামৰ এখন কমিটি গঠন হৈছিল আৰু ইয়াৰ চেয়াৰমেন আছিল জৱাহৰলাল নেহৰু তাৰপিছত দেশ স্বাধীন হ'ল আৰু স্বাধীন হোৱাৰ পিছত তেতিয়াৰ চৰকাৰে নাইনটিন ফিফটি চানৰ পোন্ধৰ মাৰ্চ তাৰিখে প্লানিং কমিশ্যন নামৰ এটা কমিশ্যন গঠন কৰিছিল কেতিয়াবা কেতিয়াবা প্ৰশ্ন আহে যে প্লানিং কমিশ্যন কেতিয়া গঠন হৈছিল তেতিয়া তাৰ উত্তৰ হ'ব পোন্ধৰ মাৰ্চ নাইনটিন ফিফটি ঠিক আছে এতিয়া আমি ফাইভ ইয়াৰ প্লানছৰ ওপৰত আলোচনা কৰিম ফাইভ ইয়াৰ প্লানছ মানে হৈছে পঞ্চবাৰ্ষিক পৰিকল্পনা নাইনটিন ফিফটি ওৱান চনত ভাৰতত পোন প্ৰথমবাৰৰ বাবে প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা আৰম্ভ হৈছিল আৰু তেতিয়াৰ পৰা বৰ্তমান সময়লৈকে দেশত বাৰটা পঞ্চবাৰ্ষিক পৰিকল্পনা হৈছিল দুহেজাৰ পোন্ধৰ চনত যেতিয়া ভাৰতত নৰেন্দ্ৰ মোদীৰ নেতৃত্বত এন ডি এ চৰকাৰ হৈছিল তেতিয়া দেশত বাৰতম পঞ্চবাৰ্ষিক পৰিকল্পনা চলি আছিল এই নৰেন্দ্ৰ মোদীৰ নেতৃত্বৰ চৰকাৰে কেবিনেটত এই পঞ্চবাৰ্ষিক পৰিকল্পনাৰ পৰিৱৰ্তে নীতি আয়োগ নামেৰে থ্ৰী ইয়াৰ একশ্যন প্লানছ লঞ্চ কৰিছিল আৰু সেয়া আছিল দুই হাজাৰ সোতৰ চনৰ ফাৰ্ষ্ট এপ্ৰিল এতিয়া প্ৰশ্ন আহিব পাৰে যে পঞ্চবাৰ্ষিক পৰিকল্পনাৰ পৰিৱৰ্তে কি পৰিকল্পনা লঞ্চ কৰিছিল সেয়া হ'ব নীতি আয়ক আৰু চনটো মনত ৰাখিব চনটো আছিলে দুই হাজাৰ সোতৰ চনৰ ফাৰ্ষ্ট এপ্ৰিল ঠিক আছে এতিয়া আমি এটা এটাকৈ মুঠ বাৰটা পঞ্চবাৰ্ষিক পৰিকল্পনাৰ ওপৰত আলোচনা কৰিম ফাৰ্ষ্ট ফাইভ ইয়েৰ প্লান প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা তেতিয়াৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুৰ নেতৃত্বত নাইনটিন ফিফটি ওৱান চনৰ পৰা নাইণ্টিন ফিফটি ছিক্স চনৰ ভিতৰত হৈছিল আৰু এই পঞ্চবাৰ্ষিক পৰিকল্পনাই হেৰড দমাল মডেলৰ ওপৰত ভিত্তি কৰি হৈছিল কেতিয়াবা প্ৰশ্ন আহে যে ফাৰ্ষ্ট ফাইভ ইয়াৰ প্লান কোন মডেলৰ ওপৰত ভিত্তি কৰি হৈছিল তেতিয়া তাৰ উত্তৰ হ'ব হেৰড দমাল মডেলৰ ওপৰত আৰু দেশত এগ্ৰিকালচাৰেল ডেভেলপমেণ্ট কৰাটোৱে আছিল এই প্লানৰ মেইন ফ'কাছ প্ৰশ্ন আহিব পাৰে যে ফাৰ্ষ্ট ফাইভ ইয়াৰ প্লানৰ মেইন ফ'কাছ কি আছিল তেতিয়া তাৰ উত্তৰ হ'ব এগ্ৰিকালচাৰেল ডেভেলপমেণ্ট অফ দ্য কাণ্ট্ৰি আৰু ই এটা ছাকচেছফুল প্লান হয় ইয়াৰ টাৰ্গেট গ্ৰ'থ আছিল টু পইণ্ট ওৱান পাৰ্চেণ্ট কিন্তু ই কি কৰিছিল টাৰ্গেটতকৈ বেছি এচিভ কৰিছিল আৰু এচিভ গ্ৰ'থেট হৈছে থ্ৰী পইণ্ট ছিক্স পাৰ্চেণ্ট আৰু এই প্লানৰ শেষত দেশত পাঁচটাকৈ আই আই টি স্থাপন হৈছিল তাৰপিছত দ্বিতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা দ্বিতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা নাইণ্টিন ফিফটি ছিক্স চনৰ পৰা নাইণ্টিন ছিক্সটি ওৱান চনৰ ভিতৰত হৈছিল আৰু ইয়াৰ লিডাৰশ্বিপ আছিলে তেতিয়াৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰু এই দ্বিতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা পি চি মহলানবিছ মডেলৰ ওপৰত ভিত্তি কৰি হৈছিল মনত ৰাখিব কিন্তু দেই প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা হেৰড দামাল মডেলৰ ওপৰত ভিত্তি কৰি হৈছিল আৰু দ্বিতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা পি চি মহলানবিছ মডেলৰ ওপৰত ভিত্তি কৰি হৈছিল আৰু দেশত ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰাটোৱে আছিল এই প্লানৰ মেইন ফ'কাছ আৰু এই প্লানে টাৰ্গেট যিটো গ্ৰোথ ৰেট সেইটো এচিভ কৰিব পৰা নাই ইয়াৰ টাৰ্গেট গ্ৰ'থ ৰেট আছিলে ফ'ৰ পইণ্ট ফাইভ পাৰ্চেণ্ট আৰু এচিভ কৰিছিলে ফ'ৰ পইণ্ট টু পাৰ্চেণ্ট এই প্লানক বহুতো এক্সপাৰ্টে সমালোচনা কৰিছিল আৰু যাৰ ফলস্বৰূপে ভাৰতে নাইনটিন ফিফটি চেভেন চনত পে'মেণ্ট ক্ৰাইচিছৰ সন্মুখীন হৈছিল নেক্সট থাৰ্ড ফাইভ ইয়েৰ প্লান তৃতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা তৃতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা তেতিয়াৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহেৰুৰ লিডাৰশ্বিপত নাইনটিন ছিক্সটি ওৱান চনৰ পৰা নাইণ্টিন ছিক্সটি ছিক্স চনৰ ভিতৰত হৈছিল এই প্লানিং কমিশ্যনৰ ডিপুটি চেয়াৰমেন আছিল ডি আৰ গাৰ্ডজিল আৰু তেওঁৰ নামানুসাৰে এই প্লানক গাৰ্ডিল যোজনা বুলিও কোৱা হয় অৰ্থনৈতিক স্বাধীন কৰাটোৱে আছিল এই প্লানৰ মূল টাৰ্গেট এই প্লেনে কৃষিৰ ওপৰত জোৰ দিয়াৰ লগতে বিশেষকৈ ঘেঁহুৰ উৎপাদন বৃদ্ধি কৰাৰ ওপৰত বেছি গুৰুত্ব দিছিল এই প্লান চলি থকা সময়ত দেশত টু টাইমছ যুদ্ধ হৈছিল প্ৰথম যুদ্ধ হৈছিল নাইণ্টিন ছিক্সটি টু চনত চাইনা আৰু ইণ্ডিয়াৰ মাজত যাক চিন' ইণ্ডিয়া ৱাৰ বুলি কোৱা হয় আৰু দ্বিতীয় যুদ্ধ হৈছিল নাইণ্টিন ছিক্সটি ফাইভ চনত ইণ্ডিয়া আৰু পাকিস্তানৰ মাজত যাক ইণ্ডো পাকিস্তানী ৱাৰ বুলি পোৱা হয় এই যুদ্ধৰ ফলত ভাৰতৰৰ অৰ্থনীতি বহুত পৰিমাণে দুৰ্বল হৈছিল বিশেষকৈ ডিফেন্স ইণ্ডাষ্ট্ৰি ইণ্ডিয়ান আৰ্মিৰ ক্ষেত্ৰত বেছি উইক হৈছিল যুদ্ধ হোৱাৰ ফলত এই প্লানে ফ্ল'প খাইছিল ইয়াৰ টাৰ্গেট গ্ৰ'থ ৰেট আছিলে ফাইভ পইণ্ট ছিক্স পাৰ্চেণ্ট আৰু এই প্লানে টু পইণ্ট ফ'ৰ পাৰ্চেণ্টহে এচিভ কৰিব পাৰিছিল নেক্সট প্লান হলিডেজ তৃতীয় পঞ্চবাৰ্ষিক পৰিকল্পনা অসফল হোৱাৰ পিছত তেতিয়াৰ চৰকাৰে তিনিটা এনুৱেল প্লান ঘোষণা কৰিছিল এই প্লানবোৰকে প্লান হলিডেজ বুলি কোৱা হয় আৰু এই প্লান হলিডেজ নাইণ্টিন ছিক্সটি ছিক্স চনৰ পৰা নাইনটিন ছিক্সটি নাইন চনলৈকে চলিছিল প্লান হলিডেজৰ মুখ্য কাৰণৰ অন্তৰালত আছে ইণ্ডো পাকিস্তানী ৱাৰ আৰু চিন' ইণ্ডিয়া ৱাৰ যিটো নেকি তৃতীয় পঞ্চবাৰ্ষিক পৰিকল্পনাক অসফল কৰাইছিল এই হ হলিডেজ প্লানত এনুৱেল প্লান বনোৱা হৈছিল আৰু কৃষিৰ ক্ষেত্ৰত সজাতীয় বিভাগ আৰু ঔদ্যোগিক বিভাগ বিভাগত সমান অগ্ৰাধিকাৰ দিয়া হৈছিল দেশৰ ভিতৰত ৰপ্তানিৰ পৰিমাণ বৃদ্ধি কৰিবলৈ কেতিয়াৰ চৰকাৰে টকাৰ মূল্য হ্ৰাস কৰিছিল এয়া আছিল প্লান হলিডেজ ঠিক আছে নেক্সট ফৰ্থ ফাইভ ইয়াৰ প্লান চতুৰ্থ পঞ্চবাৰ্ষিক পৰিকল্পনা চতুৰ্থ পঞ্চবাৰ্ষিক পৰিকল্পনা তেতিয়াৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ নেতৃত্বত নাইনটিন ছিক্সটি নাইনৰ পৰা নাইণ্টিন চেভেণ্টি ফ'ৰলৈকে চলিছিল এই প্লানৰ দুটা মূল উদ্দেশ্য আছিল প্ৰথমটো আছিল গ্ৰ'থ উইথ ষ্টেবিলিটি আৰু দ্বিতীয়টো আছিল প্ৰগ্ৰেছিভ এচিভমেণ্ট অফ চেল্ফ ৰিলায়েন্স এই প্লান চলি থকা সময়ত দেশত চৈধ্যটা বাণিজ্যিক বেংকক ৰাষ্ট্ৰীয়কৰণ কৰা হৈছিল আৰু এই প্লান চলি থকা সময়তেই দেশত সেউজ বিপ্লৱ আৰম্ভ হৈছিল এই প্লানৰ মেজৰ টাৰ্গেটসমূহৰ ভিতৰত পৰিয়াল পৰিকল্পনা প্ৰস্তুত কৰাও এটা মেজৰ টাৰ্গেট আছিল আৰু এই প্লেনে সফল হ'ব পৰা নাছিল এই প্লানৰ গ্ৰ এনুৱেল টাৰ্গেট যিটো আছিল গ্ৰ'থ ৰেট এইটো আছিল ফাইভ পইণ্ট ছেভেন পাৰ্চেণ্ট য'ত এই প্লেনে মাত্ৰ থ্ৰী পইণ্ট থ্ৰী পাৰ্চেণ্টহে এচিভ কৰিব ছিল নেক্সট ফিফথ ফাইভ ইয়ার প্ল্যান পঞ্চম পঞ্চবার্ষিক পরিকল্পনা এই পরিকল্পনা নাইনটিন সেভেন্টি ফোর সনেরপরা নাইন্টিন সেভেন্টি এইট লকে চলিছিল এই প্লানের মেইন ফোকা আছিল গরিবী হাটাও এমপ্লয়মেন্ট জাটিস এগ্রিকালচারেল প্রডাকশন এন্ড ডিফেন্স এই প্ল্যান চলি থাকা সময়ত নাইন্টিন সেভেন্টি ফাইভ সনত ইলেকট্রিসিটি সাপ্লাই একট সংশোধন করা হয়েছিল এ পয়েন্ট প্রোগ্রাম লঞ্চ হৈছিল 1975 চনত দি মিনিমাম নিডস প্রোগ্রাম আর দ্য ইন্ডিয়ান ন্যাশনেল হাইও সিস্টেম উপস্থাপন হয়েছিল সামগ্রিকভাবে এই প্লানে এনুয়াল গ্রোথ রেট ফোর এচিভ কৰি সফলতা অর্জন করেছিল যত ইয়ার টার্গেট আছিল ফোর তাৰপিছত নাইনটিন চেভেণ্টি এইট চনত দেশত নতুনকৈ মুৰাৰ্জী দেশাইৰ চৰকাৰ হোৱাত এই প্লানৰ অৱসান ঘটিছিল নেক্সট ৰ'লিং প্লান দেশত পঞ্চম পঞ্চবাৰ্ষিক পৰিকল্পনা অৱসানৰ পিছত ৰলিং প্লান আৰম্ভ হৈছিল এই ৰ'লিং প্লান নাইণ্টিন চেভেণ্টি এইটৰ পৰা নাইণ্টিন এইট্টিলৈকে চলিছিল নাইণ্টিন এইট্টি চনত যেতিয়া কংগ্ৰেছ পুনৰবাৰ ক্ষমতালৈ আহিছিল তেতিয়া এই কংগ্ৰেছ চৰকাৰে ৰলিং যিটো প্লান আছিল ইয়াক ৰিজেক্ট কৰিছিল ৰিজেক্ট কৰি মানে নিউ ছিক্স ফাইভ ইয়াৰ প্লান আৰম্ভ কৰিছিল নেক্সট ছিক্স ফাইভ ইয়েৰ প্লান ষষ্ঠ পঞ্চবাৰ্ষিক পৰিকল্পনা ষষ্ঠ পঞ্চবাৰ্ষিক পৰিকল্পনা তেতিয়াৰ প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ নেতৃত্বত নাইনটিন এইট্টিৰ পৰা নাইনটিন এইট্টি ফাইভৰ ভিতৰত হৈছিল ইয়াৰ বেছিক অবজেক্টিভ আছিল অৰ্থনৈতিক উদাৰীকৰণৰ জৰিয়তে দৰিদ্ৰতা নিৰ্মূল কৰা আৰু টেকন'লজিৰ জৰিয়তে আত্মনিৰ্ভৰশীল হোৱা এই প্লান ইনভেষ্টমেণ্ট যোজনা ইনফ্ৰাষ্ট্ৰাকচাৰেল চেঞ্জিং আৰু ট্ৰেণ্ডটো গ্ৰোথ মডেলৰ ওপৰত ভিত্তি কৰি হৈছিল ইয়াৰ গ্ৰ'থ টাৰ্গেটো আছিল ফাইভ পইণ্ট টু পাৰ্চেণ্ট বাট ইট এচিভ ফাইভ পইণ্ট ছেভেন পাৰ্চেণ্ট গ্ৰোথ ঠিক আছে নেক্সট সেভেন্থ ফাইভ ইয়ার প্ল্যান সপ্তম পঞ্চবার্ষিক পরিকল্পনা প্রধানমন্ত্রী রাজীব গান্ধীর নেতৃত্বত নাইনটিন এইটী ফাইভর নাইন্টিন নাইনটির ভিতর হয়েছিল ইয়ার অবজেক্টিভ দি অবজেক্টিভ অব দিস প্ল্যান ইনক্লুড দ্য এস্টাবলিশমেন্ট অফ এ সেলফ সাফিসিয়েন্ট ইকোনমি অপরচ্যুনিটিস ফর প্রডাকটিভ এমপ্লয়মেন্ট অ্যান্ড আপগ্রেশন অফ টেকনোলজি আর এই প্ল্যান এইম আছে ফুড গেইন প্রোডাকশন ইনক্রিজিং এমপ্লয়মেন্ট অপরচুনিটিস অফ রেজিং প্রোডাক্টিভিটি উইথ ফোকাস অন ফুড ওয়ার্ক এন্ড প্রোডাক্টিভিটি তো ইয়ার এই প্লানের মেইন ফোকাস কি ফুড ওয়ার্ক এন্ড প্রোডাক্টিভিটি এই প্ল্যানত ভাবে প্রাইভেট সেক্টরক পাবলিক কই বেছি অগ্রাধিকার দিয়া হৈছিল আৰু এই প্ল্যান টার্গেট আছিল ফাইভ পয়েন্ট নেকি বেছিকৈ এচিভ কৰিছিল সেয়া আছিল ছিক্স পইণ্ট জিৰ' ওৱান পাৰ্চেণ্ট ঠিক আছে নেক্সট এনুৱেল প্লান দেশৰ ৰাজনৈতিক অৱস্থা পৰিৱৰ্তনশীল হোৱাৰ বাবে অষ্টম পঞ্চবাৰ্ষিক পৰিকল্পনা সময়মতে হোৱা নাছিল আৰু ইয়াৰ পৰিৱৰ্তে দুটা এনুৱেল প্ৰগ্ৰাম গঠন কৰিছিল তাৰ এটা আছিল নাইনটিন নাইণ্টি টু নাইণ্টি ওৱান আৰু আনটো আছিল নাইনটিন নাইনটি ওৱান টু নাইণ্টি টু ঠিক আছে নেক্সট এইট ফাইভ ইয়ার প্ল্যান অষ্টম পঞ্চবার্ষিক পরিকল্পনা পি ভি নরসিমা রওর নেতৃত্বত নাইন্টিন নাইনটি টুরপরা নাইন্টিন নাইনটি সেভেনের ভিতর এই পরিকল্পনাত হিউম্যান রিসোর্সেস ডেট মিনস এমপ্লয়মেন্ট এন্ড পাবলিক হেলথর ওপর বেশিক অগ্রাধিকার দিয়া হৈছিল এই প্ল্যান চলি সময়ত নৰসিংহ ৰাও চৰকাৰে এক নতুন অৰ্থনৈতিক পলিচী ঘোষণা কৰিছিল এই অষ্টম পঞ্চবাৰ্ষিক পৰিকল্পনাৰ সময়ত হোৱা অৰ্থনৈতিক ফলাফলসমূহ আছিল এনেধৰণৰ ৰেপিড ইকনমিক গ্ৰোথ হাই গ্ৰোথ অফ এগ্ৰিকালচাৰ এণ্ড এলাইটছ ছেক্টৰ এণ্ড মেনুফেক্সাৰিং চেক্টৰ গ্ৰোথ ইন এক্সপৰ্টছ এণ্ড ইম্পৰ্টছ ইম্প্ৰুভমেণ্ট ইন ট্ৰেড এণ্ড কাৰেণ্ট একাউণ্ট ডেফিচিট এই প্লানে এনুয়াল গ্রোথ রেট সিক্স পয়েন্ট এইট প্সেট এছিভ করে কৃতজ্ঞতা লাভ করেছিল সফল হয়েছিল যত ইয়ার টার্গেট আছিল ফাইভ পয়েন্ট সিক্স পার্সেন্ট নেক্সট নাইনথ ফাইভ ইয়ার প্ল্যান নবম পঞ্চবার্ষিক পরিকল্পনা প্রধানমন্ত্রী অটল বিহারী বাজপেয়ীর নেতৃত্বত উনিশশো সাতানব্বই চনের পর দু হাজার দুই চনের ভিত হৈছিল আৰু ইয়াৰ মেইন ফকাছ আছিল গ্ৰ'থ উইথ ছ'চিয়েল জাষ্টিছ এণ্ড ইকুৱেলিটি এণ্ড ইট ৱাজ লাষ্ট ইন দ্য ফিফটিথ ইয়াৰ অফ ইণ্ডিপেণ্ডেঞ্চ অফ ইণ্ডিয়া এণ্ড দিছ প্লান ফেইল্ড টু এচিভ দ্য গ্ৰোথ টাৰ্গেট অফ ছিক্স পইণ্ট ফাইভ পাৰ্চেণ্ট এণ্ড এচিভ অফ গ্ৰোথ ৰেট অফ ফাইভ পইণ্ট ছিক্স পাৰ্চেণ্ট অ'কে নেক্সট দশম পঞ্চবাৰ্ষিক পৰিকল্পনা এই দশম পঞ্চবাৰ্ষিক পৰিকল্পনা অটল বিহাৰী বাজপেয়ী আৰু মনমোহন সিঙৰ নেতৃত্বত দুহেজাৰ দুই চনৰ পৰা দুহেজাৰ সাত চনৰ ভিতৰত হৈছিল ঠিক আছে এই প্লেনৰ এইম আছিল ডাবল দ্য পাৰ কেপিটেল ইনকাম অৱ ইণ্ডিয়া ইন দ্য নেক্সট টেন ইয়াৰ্ছ আৰু দুহেজাৰ বাৰ চনৰ ভিতৰত পোন্ধৰ পাৰ্চেণ্ট দৰিদ্ৰতাৰ হাৰ ৰিডিউছ কৰা আৰু এই প্লানে মাত্র 7.6% পয়েন্ট সিক্স পার্সেন্ট গ্রোথ রেট এচিভ যত টার্গেট আছিল এইট পয়েন্ট জিরো পার্ট ওকে নেক্সট এলিভেন ফাইভ ইয়ার প্ল্যান পঞ্চবার্ষিক পরিকল্পনা মনমোহন সিংর নেতৃত্বত দুই হাজার সাত চনের পর এই পরিকল্পনা সি রঙ্গরাজনে প্রস্তুত কৰি উলিয়াইছিল ইয়ার মেইন থিম আসিল্প এন্ড মোর ইনক্লুসিভ গ্রোথ আর এই প্লানে এইট পার্সেন্ট গ্রোথ রেট এচিভ করেছিল যত টার্গেট আস নাইন পার্ট নেক্সট টুয়াল ফাইভ ইয়ার প্লান এই টুয়েলথ ফাইভ ইয়ার প্লান মনমোহন সিংর নেতৃত্বত দুই হাজার বারো চনের পর দুই হাজার সতেরো চনের ভিত হয়েছিল এই প্লানের মেইন থিম আস ফার্স্টার মোর ইনক্লুসিভ এন্ড সা্স্টেবল গ্রোথ আর এই প্লানর টার্গেট গ্রোথ রেট আছে এইট পার্সেন্ট ফ্রেন্ডস আজির এই ভিডিওত ইনখিনে আলোচনা করল পরবর্তী ভিডিওত মেজর অবজেকটিভস অফ ফাইভ ইয়ার প্লানস প্রভার্টি লিবারেলাইজেশন প্রাইভেটাইজেশন এন্ড গ্লোবালাইজেশনের উপর আলোচনা কৰিম গতিকে চাই থাকিব ইউটিউব চেনেল লাৰ্ণিং পইণ্ট আছাম আৰু যদি ভিডিঅ' ভাল পাইছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু ফ্ৰেণ্ডছ চাৰ্কলৰ সৈতে শ্বেয়াৰ কৰিব ধন্যবাদ